পোন প্ৰথমবাৰৰ বাবে কাৰ্বিয়াংলঙত আন্তঃৰাষ্ট্ৰীয় কুস্তি প্ৰতিযোগিতা। নৱপ্ৰজন্ম ক্ৰীড়াৰ জৰিয়তে স্বাৱলম্বী কৰি তোলাৰ লক্ষ্য এই প্ৰতিযোগিতাৰ। ফুটবল প্ৰেমী জিলা হিচাপে পৰিচিত পাহাৰীয়া জিলাৰ সদৰ চহৰ ডিফু কাৰ্বিয়াংলং কুস্তি দংগল সন্থাৰ উদ্যোগত প্ৰথমবাৰৰ বাবে আন্তঃৰাষ্ট্ৰীয় কুস্তি প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। ডিফু চৰকাৰী বালক বিদ্যালয় খেলপথাৰত অনুষ্ঠিত প্ৰতিযোগিতাত ছয়খন ৰাজ্যৰ লগতে নেপাল, ভূটান, বাংলাদেশৰ খেলুৱৈসকল অংশগ্ৰহণ কৰে। উদ্যোক্তাসকলে জানিবলৈ দিয়ে যে প্ৰথমবাৰৰ বাবে অনুষ্ঠিত কুস্তি প্ৰতিযোগিতাখন কাৰ্বিয়াংলং ক্ৰীড়া জগতত এক নতুন দিগন্তৰ সূচনা কৰিব। আসামৰ প্ৰথম কাৰ্বিয়াংলং এইটো কুস্তি দংগল, এইটো আমি অৰ্গেনাইজ কৰিছোঁ কাৰ্বিয়াংলং কুস্তি দংগলৰ পৰা। যে বিশেষকৈ অৰ্গেনাইজ কৰাটো এইটো আছে যে আমাৰ কাৰ্বিয়াংলং ল'ৰা, যে আপোনাৰবিলাকো শুনি থাকিব মিডিয়াকেইটাই, যে আগৰ যে মহাবীৰ থাপা বুলি এজন ল'ৰা আছে, এই ল'ৰাটো মহাবীৰ থাপা নহয়, নেপালৰ ল'ৰা নহয়, আমাৰ কাৰ্বিয়াংলঙৰ ল'ৰা। তাৰ নাম হৈছে এলভিন ডেৰা। তেখেতক উঠাব কাৰণে আৰু তেখেতলোকৰ যে এই কাৰ্বিয়াংলং ল'ৰাকেইটা, ইউথকেইটা যেনে এই কুস্তি দংগলটো শিকিব বিচাৰে, এই বিষয়ে আমি আলোচনা কৰি কিনে এই কাৰ্বিয়াংলং অল আসাম ফাৰ্ষ্ট কুস্তি দংগল আমি ডিফুৱে পাতিছে। আৰু ইয়াত পাৰ্টিচিপেট কৰিছে হাৰিয়ানা, ইউপি, ৰাজস্থান আৰু নেপাল, ভূটান, এইবিলাক পৰা আহিছে। আৰু আজি এই গবৈজ ফিল্ডত আমি ফাৰ্ষ্ট কাৰ্বিয়াংলং কুস্তি দংগল আমি ষ্টাৰ্ট কৰিছোঁ। ফাৰ্ষ্ট প্ৰাইজ, ছেকেণ্ড প্ৰাইজ মানে ইহঁতক আমি ইনভাইট কৰিছোঁ। ইনভাইট কৰাটো এইটো আছে যে সিহঁতক আমি কিবা লামচাম এমন আমি কথা পাতিছোঁ। লামচাম মানে এনে 22 জন পৰা আমি টোটেল 4 লাখ সিহঁতক দিব লাগে। একদিনৰ প্ৰগ্ৰাম, আজি একদিনে শেষ হৈ যাব, 21 একদিন শেষ হৈ যাব। এইটো কুস্তি দংগল এইটো স্পৰ্ট এছ'চিয়েশ্যন, মানে স্পৰ্টত এইটো ৰেকগনাইজ হয়নে নহয় এইটো বিষয়টো আমি ইমান নাজানো। কেলে আমিও ফাৰ্ষ্ট টাইম, কেলে আমি ইয়াত ইউথ কাৰণে, ইয়াত ল'ৰা ছোৱালীৰ কাৰণে আমি এংগেজমেণ্ট দিব বিচাৰিছোঁ, এইটো কাৰণে আমি এইটো খেলাটো পাতিছোঁ। আমি নিজেই কৰিছোঁ এনেদৰে, ইয়াতে মই নিজেই কাৰ্বিয়াংলং চেম্বাৰ অফ কমাৰ্চ হিচাপৰ পৰা আৰু আমাৰ ইয়াতে কাৰ্বিয়াংলং কুস্তি দংগল আমি কমিটি আছোঁ, এই কমিটিয়ে আমি অৰ্গেনাইজ কৰিছোঁ। ডিফুৰ পৰা অজিত দাসে ৰিপৰ্ট, নিউজ নেক্সট। সগৌৰৱেৰে যোৱা 17 বছৰ ধৰি সোণাপুৰ অঞ্চলত ৰাইজৰ সেৱাৰ মানসেৰে হোটেল ব্যৱসায় আৰম্ভ কৰা অন্যতম এজন অসমীয়া ব্যৱসায়ীৰ কষ্টৰ ফচল ডিলাইট ধাবা। সদায় থলুৱা খাদ্যৰ ওপৰত গুৰুত্ব দিয়া এইখন ধাবাত থালি একেবাৰে কম মূল্যত উপলব্ধ। খাদ্য সম্পূৰ্ণ ঘৰুৱা ৰুচি সমৃদ্ধ এসাঁজ খোৱাৰ আপুনি ইচ্ছা কৰিছে নেকি? তেন্তে আহক সোণাপুৰৰ ডিলাইট ধাবালৈ, য'ত পাব সকলো ধৰণৰ উৎকৃষ্টমানৰ খাদ্য সম্ভাৰ। যোগাযোগ কৰক 9954277793 অথবা 9859139171।